মানে 360 ৰুপিছৰ ভিতৰত এজোৰ এটো বেগ এটা কিনিলোঁ বহুত ভাল প্লেন বনাই আছিলোঁ কিন্তু পৰখনে গোটেইখিনি ছাপৰ্ট কৰি এই বেল বাটনটো অলো কৰি দিলে আপুনি গোটেইখিনি একেবাৰে পাই যাব ঠিকে আছে চাব মোৰ ভিডিঅ' Hey everyone, welcome to my YouTube channel. কি খবৰ সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে তো আজি মই আকৌ আহি গ'লো আপোনালোকৰ মাজলৈ আন এটি ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আৰু আগৰ ভিডিঅ'বোৰত আপোনালোকে ইমান মৰম দিছে মোক তাৰ কাৰণে অশেষ ধন্যবাদ আপোনালোকক ইমানখিনি মোক ছাপৰ্ট কৰিছে আপোনালোকে আৰু যিসকল মোৰ নতুন ভিউৱাৰ হয় প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোক ছাপৰ্ট কৰি যাব আগলৈকে আপোনালোকৰ ছাপৰ্ট অবিহনে মই আগবাঢ়ি যাব নোৱাৰিম তো আজিৰ ভিডিঅ'টো হ'ল মানে মই সৰস্বতী পূজাৰ আগদিনাখনে ফেঞ্চি বজাৰলৈ গৈছিলোঁ তো মই ভাবিছোঁ যে আপোনালোকৰ মাজলৈ লৈ আহোঁ 2000 ৰুপিছৰ ভিতৰত ফুল আউটফিট চেলেঞ্জ এটা মানে 2000ৰ ভিতৰত মানে মই ফুল আউটফিটটো কিনিবলৈ চেষ্টা এটা কৰিছোঁ আৰু মই মোৰ চেষ্টাটো বিফল হোৱা নাই সফলেই হৈছে আপোনালোকক মই দেখুৱাম এতিয়া কি কি কিনিছোঁ কিন্তু তাৰ আগতে মই ফ্ৰেঞ্চিত সিদিনাখনে যে গৈছিলোঁ তাৰ এটা অলপমান মানে অকণ ব্লগ টাইপ আপোনালোকক দেখুৱাই দিছোঁ মানে কেনেকৈ কিনিছোঁ ক'ৰ পৰা কিনিছোঁ কি কি কিনিলোঁ কি কি কিনিলোঁ পিছত দেখুৱাম প্ৰথমতে কেনেকৈ ক'ৰ পৰা কিনিলোঁ গোটেইখিনি দেখুৱাম গোটেইখিনি নোৱাৰিলেও অকণমান দেখাম মোৰ মানে কথাবোৰ বাগৰি থাকে এনেকৈ তো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক বাহিৰত যিটোহে বৰষুণ মানে মানে মোৰ দেখি ভয় লাগিছে আজি কি হ'ব নাজানো আৰু ইমান বৰষুণ দি আছে আৰু ঘৰতে সেইবাবে লাইট জ্বলাব লগা হ'ল লাইট জ্বলাই ভিডিঅ' বনাই আছোঁ বাইদেউ আহি আছে ইভাগে বাইদেউৰ লগত যাম তো আজি ভাবিছোঁ ফেঞ্চি বজাৰলৈ যাম আৰু 2000 ৰুপিছৰ ভিতৰত ফুল আউটফিট এটা কিনিবলৈ চেষ্টা কৰিম যিখিনি পাৰোঁ চেণ্ডেল বেগ হওক কাপোৰ হওক যিখিনি পাৰোঁ গোটেইখিনি কৰিবলৈ চেষ্টা কৰিম আৰু অনলি 2000 ৰুপিছৰ চেলেঞ্জে নহয় অকণমান ফেঞ্চি লুটো কৰিবলগীয়া আছে মানে অকণমান ফেঞ্চি বজাৰত বজাৰ কৰিবলগাও আছে চাওঁ কি পাওঁ কি নাপাওঁ আৰু মানে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব গোটেইখিনি দেখুৱাব নোৱাৰিলেও মই অলপ অলপ ক্লিপ দেখুৱাবলৈ চেষ্টা কৰিম আৰু গোটেইখিনি ইমান এটা দেখাবলৈ চেষ্টা কৰিলে মানে বহুত ভিতৰত ভিডিঅ'টো বহুত দীঘল হৈ যায় আৰু বেছি দীঘল ভিডিঅ' মানুহে চাব পচন্দ নকৰে বৰিং লাগি যায়তো আৰু ভিডিঅ'টো একদম শেষলৈকে চাব কিন্তু তেনেহ'লে ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ হয়নে তো আমি অলৰেডি পাই গ'লোঁ ফেঞ্চি বজাৰ এতিয়া চাওঁ বৰষুণো দি আছে ইভাগে ফুল নিম পিংকিবা ইমান বৰষুণ দিছে ইয়াতে আৰু তাত পুৰা একদম বৰষুণৰ মাজে মাজে আমি দিও খোজকাঢ়ি কাঢ়ি যাই আছোঁ চাওঁ কি পাওঁ কি নাপাওঁ ঠাণ্ডা ভাবিছিলোঁ বৰষুণ বুলি মানে ফুটপাথৰ দোকানবোৰ নাপামে ইয়েৰিং হওক নেকলেছৰ দোকানবোৰ নাপাম কিন্তু ভগৱানৰ কৃপাত তেখেতসকলে ছাতি লৈ হ'লেও ইয়াতে থিয় হৈ আছিল আৰু ফাইনেলি মই ইয়েৰিং পাই গ'লোঁ কিনিছোঁ ইয়াৰ পৰা ইয়েৰিং তো গাইজ এইবোৰ হ'ল শ্বৰ্ট মেক্সিৰ দোকান ইয়াতে আপুনি ভেৰাইটিজ টপো পাই যাব আজি ফেঞ্চি বজাৰত একদমেই ভিৰ নাই বৰষুণ নে ভালেখিনিও কাপোৰেই চিকিমিকি বহুত ভাল প্লেন বনাই আছিলোঁ কিন্তু বৰষুণে গোটেইখিনি ছাপৰ্ট কৰিছিলে এয়া ছাত্ৰী লৈ লৈ ঘূৰিব লগা হৈছে চাওঁ কিমান দূৰ সম্ভৱ মই কৰিম আপোনালোকে কেৱল ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু মানে এনজয় কৰক বৰষুণ বতৰত পুৰা ফ্ৰেঞ্চিপ বজাৰ বেছি ভুলিব নালাগে আপুনি জাপিব পৰা আপুনি জাপিলে নাপিলে যাব নহয় আমাৰ লগত হেভি ষ্টাইল আছে তো আমি জাপি জাপি যাম ফটকে জাপি দিম এতিয়া আপুনি এইটো মই দুই মিনিট জাপি দিম এইটো মানে আপোনাৰ মেখেলা আৰু চাদৰটো একে কালাৰ হ'ব ন এইটো চিলভাৰ যদি চুলি আছে দিয়া এই নুনি কটনৰ বেলেগ ভেৰাইটি নাই নেকি বেলেগ আছে তো এইটোৱে মোক খুৰাই দিলে আপোনাৰ নামটো আহিব এইটো মই 1400ত ল'লোঁ ঘূৰাই দিলে আৰু মিক্স পাত হয় দামটো বেছি হয় ঘূৰাই তথাপিতো অলপ ডিছকাউণ্ট কৰি দিছে আৰু
ঠিক আছে, থ্যাংক ইউ থ্যাংক ইউ। তেখেতে কলে যে মই তোমাৰ ভিডিঅ'বোৰ চাব বিচাৰোঁ, তো মই তেখেতক মই চেনেলটো দি দিওঁ। তেখেতে ছাবস্ক্রাইবো কৰি দিলে মোৰ চেনেলটো, এইটো অল কৰি থব, এহুৰে ছাবস্ক্রাইব কৰি দিলে মোৰ চেনেলটো, এইটো অল কৰি দিও, এই বেল বাটনটো অল কৰি দিলে আপুনি গোটেইখিনি একেবাৰে পাই যাব। ঠিক আছে, চাব মোৰ ভিডিঅ'। আকৌ ইয়াত বাটত পাই গ'লোঁ মই নেক পিছৰ একদম ভেৰাইটিৰ দোকান, আৰু আৰু মই ইয়াৰ পৰাও ল'লোঁ কিছু বস্তু। তো এতিয়া খাম পানীপুৰি, আৰু পানীপুৰি কাৰ কাৰ ফেভৰেট মোক কমেণ্ট বক্সত জনাবচোন, মোৰ কিন্তু বহুতেই ফেভৰেট। যেতিয়া মই ইয়েৰিং আৰু নেক পিছৰ এনেকুৱা দোকান দেখা পাওঁ মই একদম পাগলৰ দৰে হৈ যাওঁ। এয়া আপুনি দেখিব পাইছে চাগে, কেনেকে মানে হেঁচি ধৰিছোঁ মই মই ইফালে চকুৱে নগ'ল। এতিয়া যেতিয়া ভিডিঅ'টো মই চেক কৰি আছিলোঁ তেতিয়া মোৰ চকুটো গ'ল। অকণমান ভালকৈ চকু দিলে মই কিনিবই পাৰিলোঁ হয় তাত দেৰি। মই লৈ যাওঁ আপোনালোকক মুছলিম বস্তিলৈ, মুছলিম মাৰ্কেট। চাই থাকক ভিডিঅ'টো, বহুত কষ্ট হৈছে মোবাইল লোৱা, বৰষুণ বতৰত মোবাইল লোৱা বজাৰ কৰাটো বৰ ইম্পচিবল কথা। ইমান বতাহ বৰষুণৰ মাজতো ভিডিঅ' বনাই আছোঁ, আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। এয়া বাটতে এখন চাওমিন, পাও ভাজি, এনেকে চাট মচলাৰ এখন মানে দোকান পালো। খাব কি খাই লওঁ, অলপমান ভোকো লাগিছিল। লিপষ্টিক লগাইছো যে তিৰি তুই মোৰ কিবা মাইৰ কাষত যাওঁ যাওঁ লাগছি মোৰো। ফাইনেলি আমাৰ বজাৰ শেষ, এতিয়া আমি ঘৰলৈ যাম। মাছৰ নেকি উন্না চুন্ন কি চাবি আৰু উন্না অনলাইনে হোৱাইট কালাৰ উন্না ইমান বেয়া লগা নাই কিন্তু ন, চাওঁচোন। চিঙৰা কাৰ কাৰ ফেভৰেট মোক জনাবচোন। তো কেনেকুৱা পালে এইখিনি চাই? এতিয়া মই দেখুৱালোঁ যিখিনি পাৰিলোঁ, মানে ইমান বৰষুণ দিছিল ন, মানে কেমেৰা মোবাইল ওলোৱাটোৱে মানে ইম্পচিবল হৈ গৈছিল, সেইকাৰণে ইমান এটা মোবাইল ওলাব নোৱাৰিলোঁ। তথাপিতো আৰু অকণমান যিখিনি পাৰিছোঁ আপোনালোকক দেখুৱাইছোঁ। তো দেৰি নকৰি তেনেহ'লে মই আপোনালোক এতিয়া বস্তুখিনি দেখুৱাওঁ, মই কি কি কিনিলোঁ আপোনালোকক দেখুৱাই দিওঁ। প্ৰথমতে মই যিটো মই আউটফিট চেলেঞ্জ কৰিছিলোঁ সেই বস্তুখিনি দেখুৱাই দিওঁ। তো আউটফিট হিচাপে মই যিমান ভিডিঅ' দেখিছোঁ ইউটিউবত, সকলোৱে হয়তো মই নকওঁ একাকো মই একো ভুল ধৰা নাই, মোক ক্ষমা কৰিব যদি মোৰ কিবা ভুল হৈছে কোৱাত, কিন্তু যিমানখিনি দেখিছোঁ সকলোৱে জিন্স টপ কিনিছে, কোনোবাই ফ্ৰক কিনিছে, কোনোবাই বেলেগ ধৰণৰ কিবা ড্ৰেছ জাম্পছুট মানে কিবা কিবি কিনিছে। কিন্তু মই ভাবিলোঁ যে আউটফিট হিচাপে যিহেতুকে মই অসমীয়া, কিয়নো মই এটা মানে মই মোৰ অসমীয়া পাৰম্পৰিক যিটো কাপোৰ হয় মই সেইযোৰে কিনো, মানে মই মেখেলা চাদৰ এইযোৰে কিনো আউটফিট হিচাপে। তো মই কিনিলোঁ এইযোৰ মেখেলা চাদৰ, এইযোৰ
মিক্স পাটৰ মেখেলা চাদৰ হয় পিংক কালৰৰ ওপৰত সিলভাৰ কালৰৰ কাপোৰ মানে ৱৰ্ক কৰা আছে আৰু মোৰ ইমান ভাল লাগিছিলে মেখেলা চাদৰযোৰ আপোনালোকক দেখাইছোঁ চাগে মই তাত ভিডিঅ'টোত আপোনালোকক দেখুৱাই দিছোঁ চাগে যিজন খুৰাৰ পৰা লৈছিলোঁ খুৰাজনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে তেখেতৰ মানে মোক কৈছে যে যিসকলে মানে এনেকুৱা ইউটিউব কৰে মই তেখেতসকলক বহুত ছাপৰ্ট কৰোঁ ভাল লাগে তেনেকুৱা মানুহ লগ পালে যিসকলে এনেকুৱা মানে ছাপৰ্ট কৰে তেখেতে মোক পূৰা খোলাখুলিকৈ কৈছে মানে এনেকুৱা ভিডিঅ' বনাব লাগিলে মই ছাপৰ্ট কৰোঁ আৰু তেখেতসকলক মই নিশ্চয় ছাবস্ক্ৰাইবো কৰোঁ আৰু তেখেতে মোক ছাবস্ক্ৰাইব কৰি দিছে চেনেলটো তো এইযোৰ হ'ল কাপোৰযোৰ বৰ্তমান চিলোৱা হোৱা নাই যদিও মই এনেই ওপৰে ওপৰে অকণমান পিন্ধি দেখাই দিছোঁ আপোনালোকক মই পিন্ধিটো হ'লে পিন্ধাই কিয় কওঁ মই নাজানো আৰু এইটো মোৰ প্ৰব্লেম হয় মই আপোনাক অকণমান তো আউটফিটৰ লগত যিহেতুকে চেণ্ডেলো পৰে তেনেহ'লে মই এযোৰ এয়া কিনিলোঁ হিল এযোৰ বেছি এটা হিল নহয় কম হিল হয় তো এযোৰ মই কিনিলোঁ অনলি 290 rupees মানে 300 rupees ধৰি লওক অনলি 290 পাইছোঁ আৰু মই এইটো কিনিছোঁ এম এছ বেগ হাউচৰ পৰা এম এছ বেগ হাউচ কোনে চিনি নাপায় সকলোৱে চিনি পায় কিন্তু মই তাত ভিডিঅ' কৰিব নোৱাৰিলোঁ কিয়নো তাত মই এনেকৈ কেমেৰাটো লৈছিলোৱে তেখেতসকলে কৈছে ভণ্টি ভণ্টি ইয়াতে কেমেৰা এলাও নাই কেমেৰা এলাও নাই কিন্তু আগতে মই যিমানবোৰ ভিডিঅ' দেখিছোঁ সকলোতে মানুহে কেমেৰা দেখুৱাইছিল নাজানো কেনেকুৱা দেখাইছে কিন্তু দেখাইছিল কিন্তু এতিয়া কি কৰোঁ তাত মোক কেমেৰা এলাও নকৰে তথাপিতো মই এটা চেণ্ডেল আপোনালোকৰ ক্লিপ এটা দেখাইছোঁ চাগে মনে মনে শ্বুট কৰি সেইটো ক্লিপ লৈছোঁ মই তো এইযোৰ মই 290 কিনিছোঁ ঠিক আছে আকৌ মই কিনিলোঁ আপোনাৰ 360 rupees ভিতৰত মানে 360 rupees ভিতৰত এইযোৰ এইটো বেগ এটা কিনিলোঁ মানে মোৰ অকণমান 2000 অকণমান বেছি গৈছে চেলেঞ্জ একো নহয় অকণমান গ'লে একো নহয় কিয়নো অকণমানহে এইখিনিহে আৰু বেছি নহয় ন তো মই এইটো বেগ কিনিলোঁ 360 লৈছে বেগটোৰ দাম এনে প্ৰাইচটো আছে আপোনাৰ 600 কিন্তু চেলত আপোনালোকক 360 দিছে বেগটো এইটো বাকীটো মই খোলাই নাই এনেকৈয়ে আছে অনৰ পৰা ভিতৰত এনেকুৱা টাইপৰ ভিতৰখন ন বেছি এটা মানে সেই নাই এনেকৈ এটা সৰু মানে আছে পকেট টাইপ তাত পইচা চইচা থ'ব পাৰি আৰু পইচাটো গোটেই শেষেই হৈ গ'ল মোৰ এতিয়া কি লাগিছে এইটো 360 দেন এইটো এইটো মই 290 কিনিলোঁ আকৌ এইযোৰ কিনিলোঁ মই 1400 মানে 1400 প্লাছ 290 কিমান হ'ল মই হিচাপত মানে গণিতত অলপমান মোৰ গণ্ডগোল আছে 1400 ইভাগে 690 rupees আৰু ইভাগে 360 rupees মানে 2050 rupees ভিতৰত মানে মানে 50 rupees এটা বেছি গৈছে আৰু মই এইটো আউটফিটটো মই কিনিলোঁ এতিয়া মই চেণ্ডেলযোৰ মোৰ খুবেই ধুনীয়া লাগিছে আৰু তো এইটোৱে মোৰ 2000 rupees চেলেঞ্জ কেনেকুৱা লাগে নিশ্চয় জনাব কমেণ্ট বক্সত বাকীখিনি মই দেখাই আছোঁ এতিয়া মই ফেঞ্চিৰ পৰা কি কি কিনিলোঁ আপোনালোকক চাই থকা ভিডিঅ'টো একদম শেষলৈ এনেকুৱা মেক্সিমাম অনলাইনো পাইছিলোঁ কিন্তু অনলাইনকেইটা অলপ বেছি দামী আছিল আৰু কেইটা 200 পাই গ'লোঁ মানে দামটো 395 লিখা আছিল কিন্তু মই 200 পাই গৈছোঁ তাৰপৰা কাপোৰখিনি দেখাই দিছোঁ ন দেন এইখন দুপট্টা মানে মোৰ ইমান ভাল লাগিছে ন অনলি 200 আনিছোঁ এইখন দুপট্টা আৰু অনলাইন কিনিলে চাগে এইখন 300-400 পৰি যাব কিন্তু মই এইখন আনিছোঁ মাত্ৰ 200 খুবেই ধুনীয়া হয় দুপট্টাখন আৰু এনেকৈ ডিজাইন দিয়া আছে গোটেই বৰ্ডাৰত আছে ডিজাইনটো গোটেই বৰ্ডাৰত আছে একদম পূৰা চাৰিওটা বৰ্ডাৰত এনেকুৱা ডিজাইন দি থৈ দিছে ভাল লাগিছে আৰু নেটৰ হয় যিহেতুকে মই ইয়াক পিংক কালাৰৰ কাপোৰৰ লগতো পেয়াৰ কৰিব পাৰিম বা যিকোনো কাপোৰৰ লগত মই পেয়াৰ কৰিম নেক্সট দুপট্টাখন হ'ল এখন পিংক কালাৰৰ দুপট্টা আৰু এখন নেট হয় নেটটো ইমান চফ্টেড নহয় আৰু ইয়াৰ মিৰৰ ৱৰ্ককেইটা কাগজৰ মিৰৰ ৱৰ্ক হয় আৰু এইখন মই অনলি 150 rupees আনিছোঁ কেনেকুৱা লাগিছে নিশ্চয় জনাব
এমএস বেগ হাউসৰ পৰা আৰু আকৌ এজোৰ চেণ্ডেল এজোৰ অনলি 250 ৰুপিজ ৰেড ভেলভেট কালাৰৰ হয় আৰু অনলি 250 ৰুপিজত পাইছোঁ মই চেণ্ডেলযোৰ আৰু মোৰ খুবেই ভাল লাগিছে এইযোৰ ৰেগুলাৰ ইউজ কৰিব পাৰোঁ বা কলেজ গ'লে নাইবা শ্বৰ্ট ফ্ৰকৰ লগতো পিন্ধিব পাৰোঁ মই সেই নিদিয়া বক্স টাইপ একো নিদিয়া মানে এইযোৰ শ্বু মই মাৰ কাৰণে আনিছোঁ কেনেকুৱা লাগিছে জনাব আপোনালোকে ভাল লাগে মই এনেকুৱাবোৰ শ্বু বহুত ভাল পাওঁ আৰু যিহেতুকে এইযোৰ ৰেড পিংক এণ্ড চকলেট কালাৰৰ তিনিযোৰ মোজা আনিছোঁ 100 ৰুপিছেৰে আৰু এখন মলত বৰষুণৰ পৰা বাচিবৰ কাৰণে মলত সোমোৱাতে 395 এটাৰে মানে এই কুৰ্তিটো কিনিলোঁ মানে এইটো টপ টাইপ কুৰ্তি হয় আৰু অলপমান বেছি খচমচা খাইছে কাৰণ বহুত জোৰত মানে এনেকৈ যেনেকৈ এইমাত্ৰ মই যে কাপোৰযোৰৰ লগত পিন্ধিছিলোঁ ইয়াৰিংযোৰ এইযোৰ হ'ল ইয়াৰিং ব্লু এণ্ড হোৱাইট কালাৰত কম্বিনেশ্যন আছে ইয়াৰিংযোৰ মোৰ খুব মৰম লাগিছে আৰু এইযোৰ ইয়াৰিং মই 200 আনিছোঁ অনলি 200 কিন্তু আমাৰ আপোনালোকে আমাৰ ইয়াৰ লোকেল দোকানত কিনিব যাওক এইযোৰ আপোনালোকে 300 কমত নাপায় মই আপোনালোকক গেৰাণ্টি দি কৈছোঁ এয়া চাওক 200 দেন মই আকৌ আনিছোঁ এযোৰ এনেকুৱা গ্ৰীণ কালাৰৰ মানে আৰু এইযোৰ মানে ব্লেক অনলি ব্লেক কালাৰ কাপোৰৰ লগত খুব ধুনীয়া লাগিব আৰু এইযোৰো মই আনিছোঁ অনলি 200 এইযোৰ কিন্তু 300 কমত নাপায় মানে আপোনালোকে যদি লোকেল দোকানত কিনিব যেন আপোনালোকক ক'ব এইটো ইমান ডাঙৰ ষ্টোন আছে ষ্টোনটো অমুক বহুকি সেনেকুৱা আহিব আৰু দেন মই কিনিছোঁ এইটো ছেট এইটো মই একচুৱেলি সৰস্বতী পূজাৰ দিনা পিন্ধিছোঁ আপোনালোকে সৰস্বতী পূজাৰ যদি ব্লগ মোৰ চাইছে তেনেহ'লে নিশ্চয় দেখি পাইছে আৰু যদি চোৱা নাই মই ডিছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দি দিছোঁ আপোনালোকে নিশ্চয় চাব ৰ'বক মই দেখাই দিছোঁ আপোনালোকে পিন্ধি দেখাই দিওঁনে পিন্ধিয়ে দেখাই দিছোঁ ঠিক আছে আৰু লগতে এডালো দেখাই দিম এইডালো মানে এইডালো আনিছোঁ একে ছেম হয় ডিজাইনটো একে ছেম চাব পাৰে ডিজাইনটো কিন্তু ইয়াৰে যিটো পাত আছে ইয়াৰে পাতটো ইয়াতকৈ অকণমান ডাঙৰ হ'ব আৰু ইয়াত কাণফুলি নাই সেইকাৰণে এইটো 200 লৈছে আৰু এইটো 100 লৈছে অনলি 100 ৰুপিজ ৰ'বক মই পিন্ধি দেখাই দিছোঁ গোটেইখিনি এটা বাৰ কাৰণে চুৱেটাৰ এটা আৰু এইটো 1195 লৈছিল আৰু এইটো মোৰ ভাগিনজনৰ কাৰণে 670 লৈছিল আৰু এটা ভাগিনীজনীৰ কাৰণেও আনিছিলে আৰু এইটো লৈছিল 700 লৈছিল চাগে মই পাহৰিলোঁ দামটো আৰু এটা টুপি কিনিছিলোঁ এইটো 325 লৈছিল টুপিটো আৰু এইটো মোজা 300 আৰু মোৰ ভিনদৰ কাৰণে এটা স্পৰ্টিং 200 পাই গৈছোঁ আৰু এটা 200 মই যেনেকুৱা মিক্সি কিনিছোঁ সেনেকুৱা মিক্সি আৰু এইখন যিখন দুপাত্তা আছে দুপাত্তাখন খুবেই ধুনীয়া চফ্ট হয় হোৱাইট কালাৰৰ তো এইখিনি আছিল মোৰ বজাৰ আৰু কিবা এটা আছে ফেন্সি ৰিলেটেড ভিডিঅ' যিটো মই ইয়াৰ পিছত দিম ইয়াৰ পিছত আপলোড কৰিম এই ভিডিঅ'টো কিয়নো সেইটো এটা ইণ্টাৰেষ্টিং ভিডিঅ' হ'ব আপোনালোকৰ কাৰণে কাৰণ এনেকুৱা ভিডিঅ' চাগে এতিয়ালৈকে কোনেও কৰা নাই যিটো মই কৰিবলৈ ল'ম বাৰু কৰিম আৰু আপোনালোকৰ মাজেৰে লৈ আহিম সোনকালে তো আজিলৈ ইমানেই কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো চাই নিশ্চয় জনাব কমেণ্ট বক্সত আপোনালোকে কমেণ্টত জনাব আকৌ কেনেকুৱা লাগিছে ভাল লাগিছে নে বেয়া লাগিছে কিটো মোৰ কোনটো মানে কি বস্তুত ভুল হৈছে মোৰ আপোনালোকে ক'ব লাগে তেতিয়াহে মই আৰু মোৰ মনটো ভাল লাগিব ন আৰু অকণমান ছাপৰ্ট দেখাব আৰু যিখিনি ছাপৰ্ট কৰিছে তাৰ কাৰণে অশেষ ধন্যবাদ আৰু যিসকলে মোৰ ভিডিঅ'টো অকণমান দীঘল হোৱা সত্ত্বেও মানে ইমান দীঘল হোৱা সত্ত্বেও মানে চাই আছে এতিয়ালৈকে ধৈৰ্য ধৰি তাক অশেষ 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 ধন্যবাদ আৰু মোক এনেকৈ ছাপৰ্ট কৰি যাব আজিলৈ এৰিছোঁ আকৌ লগ পাম নতুন ভিডিঅ'ত এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে নতুন কণ্টেণ্টৰ সৈতে তো তেতিয়ালৈকে বাই বাই এণ্ড টেক কেয়াৰ জয় অসম